লক্ষীমপুৰত হিন্দু যুৱ ছাত্ৰ পৰিষদৰ বৌদ্ধিক শিবিৰত সৃষ্টি হ'ল এক তীব্ৰ উত্তপ্ত পৰিস্থিতি। উপস্থিত হ'বলগীয়া হ'ল আৰক্ষী আৰু তাৰ পিছত আৰক্ষী অধীক্ষক এছ পি আনন্দ মিশ্ৰাই নিজে ঘটনাস্থলীত উপস্থিত হৈ গতিয়াই লৈ গ'ল হিন্দু যুৱ ছাত্ৰ পৰিষদৰ সভাপতি বলেন বৈশ্য। পৰিস্থিতিৰ আৰম্ভণি হৈছিল এটা অভিযোগৰ পৰা। লক্ষীমপুৰৰ গোপীনগৰত এই বৈঠক অনুষ্ঠিত হৈ আছিল হিন্দু যুৱ ছাত্ৰ পৰিষদৰ, আৰু সেই বৈঠকত বাধা দিয়াৰ অভিযোগ আহিছিল ওচৰ চুবুৰীয়া এগৰাকী ব্যক্তি জাকিৰ হুছেইনে। জাকিৰ হুছেইনক ইতিমধ্যে আৰক্ষীয়ে আটক কৰিছে। জাকিৰ হুছেইন আৰু জাকিৰ হুছেইনৰ পুত্ৰই এই শিবিৰ বাধা দিয়াই নহয়, আনকি আক্ৰমণ কৰিবলৈ দা লৈ ওলাই অহাৰো অভিযোগ আনিছে হিন্দু যুৱ ছাত্ৰ পৰিষদৰ সদস্যই। আৰু এই ঘটনাক লৈ যেতিয়া পৰিস্থিতি উত্তপ্ত হৈ পৰিল, তেতিয়া ঘটনাস্থলীত উপস্থিত হ'ল স্বয়ং আৰক্ষী অধীক্ষক, আৰু তাৰ পিছত আৰক্ষীৰ উপস্থিতিতে হৈ পৰিল পৰিস্থিতি যথেষ্ট উত্তেজনাপূৰ্ণ। আনন্দ মিশ্ৰ ডাঙৰীয়াই গতিয়ে লৈ গৈছে হিন্দু যুৱ ছাত্ৰ পৰিষদৰ সভাপতি বলেন বৈশ্যই। আনকি সভা এৰি আধাতে নাযাও বুলি হুংকাৰ দিছিল, ফেপেৰি পাতি ধৰিছিল এছ পি আনন্দ মিশ্ৰ, কিন্তু তাত স্পষ্ট কৰি দিলে এছ পি আনন্দ মিশ্ৰই যে চিঞৰিছে কাক। যেতিয়া পৰিস্থিতি কিছু গৰম হৈ পৰিল, পৰিস্থিতি যেতিয়া উত্তপ্ত হৈ পৰিল, তাৰ পিছত ৰুদ্ৰ ৰূপত দেখা গ'ল এছ পি আনন্দ মিশ্ৰক। এই ঘটনাৰ পিছতে আৰক্ষী অধীক্ষকগৰাকীয়ে আন সদস্যক দিলে নীতি শিক্ষাও যে দেশৰ হিতে কাম কৰক, এনে উত্তপ্ত পৰিস্থিতিৰ বাবে মই হাজাৰটা কাম বাদ দি আহি উপস্থিত হ'বলগীয়া হৈছে, আৰক্ষীয়ে আপোনালোকৰ ছেফটিৰ বাবে আহি উপস্থিত হৈছে। কানুন ব্যৱস্থা মে আপ দিখাইয়ে মেডম, লেকিন ইয়ে ভি দিখাইয়ে কি আপ দেশ কে হিত মে কাম কৰিয়ে, আপ আপনি সমাজ কো অগর ডিস্টার্ব কর দে, আপ দেশ কে ক্যা ভালা করে। মিটিং মে থে আহা আপ মিটিং ইয়াহ ঝামেলা কি মুঝে কিউ আনা পড়া, মুঝে হাজার কাম হ্যায়, হম আপকি সেফটি কে লিয়ে আয়ে, হমনে কুছ নাই কিয়া, আপনে কুছ নাই কিয়া, লেকিন আপ কাছে আয়া, আপ জো ভি হো হম দোনো দল কো লে জায়েঙ্গে, দোনো দলো সে বাত। আচলতে অভিযোগো কিন্তু হিন্দু যুৱ ছাত্ৰ পৰিষদৰ আছিল গুৰুতৰ, যে জাকিৰ হুছেইন নামৰ ব্যক্তিগৰাকীয়ে দালৈ খেদি অহাই নহয় পাকিস্তানী পতাকাও ওলমাইছিল। এতিয়া প্ৰশ্ন হৈছে যে এই গুৰুতৰ অভিযোগৰ কি ধৰণে তদন্ত কৰে লক্ষীমপুৰ আৰক্ষীয়ে। অভিযোগ কিন্তু গুৰুতৰ, যি নহওক এই ঘটনাক লৈ যথেষ্ট উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হ'ল লক্ষীমপুৰত। পাকিস্তানী পতাকা তেওঁলোকে নিজৰ পদূলিত লগাই ৰাখিছে, ইয়াত আহি কেম্প বন্ধ কৰিছে, সেইকাৰণে আমি ধিক্কাৰ জনাইছোঁ, এইখন চকাৰ দিনত থাকি আমি লক্ষীমপুৰত সুৰক্ষিত নহয়, ইয়াত কেম্প পাতি আমি সুৰক্ষিত নহয়, দালো আহি কাটিবলৈ আহিছে, বাপেকে আহি ইয়াত আমাৰ কেম্প বন্ধ কৰাইছে, ক'ত ইমান সাহস পালে, গতিকে আমি ধিক্কাৰ জনাইছোঁ পাকিস্তানী সমৰ্থক।